পুষ্প ফলকধৰ নদী বহে সমুদয়ো পাপাৰ নলংঘয় ই অগ্নিদহে ভূমি সমে গিৰিণী মজয় ই আকাশে বায়ু কপথে দে যাক ব্ৰহ্মা আদি যাক জগত স্বৰ্য সেইহি প্ৰভু পীতিদ্বাৰে জগত স্বৰ্যন্ত মৃত্যুৰূপী হাঁ জগতক সংসৰন্ত ই আপুনি অনাদিনিত জগত ঈশ্বৰ তেহে প্ৰভু ভজনীয় ইটো জগতৰ বাৰু কৃষ্ণ আমাৰ ইতিমধ্যে পৰম শ্ৰদ্ধাৰ সোহীত বান্ধৱ অনিল তাঁতি বাপে অতপৰে ইমান সময়লৈকে বাখ্যা আঁত ধৰি গ'ল আমি বাখ্যাকাৰ নহয় মাত্ৰ দুই এটা আলোচনাই আগ ধৰিছোঁ যে তেখেতৰ লগতে দুটামান কথা আমি সংযোগহে কৰিম এতিয়া কলি যুগত তিনি প্ৰকাৰৰ ভকতে তিনিভাগে ভকতি কৰে এবিধ হৈছে প্ৰাকৃত ভকত প্ৰাকৃত ভকতে কি চিন্তা কৰে ময়ো সুখত থাকোঁ আন সকলো সুখত থাকক এইটো দেখো নাই একদম নেচাৰেল ময়ো সুখত থাকোঁ আন সকলো সুখত থাকক এইটো হৈছে প্ৰকৃতি আৰু এবিধ হৈছে বিকৃতি আনৰ যি হৈ থক মই সুখত থাকোঁ সেইটো কি বিকৃতি আনৰ যি হয় হওক মই সুখত থাকোঁ আৰু এবিধ হৈছে সংস্কৃতি মোৰে লাগে কষ্ট হওক আন সকলো সুখত থাকক তেনেকুৱা বহুত উদাহৰণ আপোনাৰ বাবে পাই থাকে দেউবিলা প্ৰসাদ বিলায় যিজন বিকৃতি তেখেতে কি ক'ব অ' বাপ তিনিখন পাত ইয়াত থৈ যোৱা আমাৰ এওঁলোক আহিবলৈ আছে বাকী ভকত যি হয় হৈ থাকক মোলৈ ইয়াত তিনিখন থৈ যোৱা এজন বিকৃতি আৰু যিজন সংস্কৃতি অভাব প্ৰসাদ মোক নালাগে এইজন ভকত আছে সেইজন ভকত এই বেলেগ এজন ভকতক সেই পাঠখন দি দিয়ক এইটো হৈছে সংস্কৃতি প্ৰকৃতি বিকৃতি আৰু সংস্কৃতি গতিকে প্ৰত্যেকে নিজেহে বুজি পাম যে মই কোনজনত পৰি আছো গতিকে এইটো আদৰ্শৰে আমি সমাজখন চলি আছো এতিয়া ভকত সংস্কৃতি আৰু প্ৰকৃতি হ'ব লাগিব বিকৃতি হোৱাজনৰ মানে গণ্ডগোল আহিবই আৰু আৰু তাতিৰ বাবে এটা কথা হাত ধৰি আছিলে মই সহযোগে কৰিছোঁ অকণমান জাতিৰ কথালৈ এতিয়া জাতি আমাৰ শংকৰ গুৰুজনাই অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে উজনিৰ পৰা নামৰি নামনিলৈকে চাৰিওফালে তেওঁ চকুৰ ফুৰাই চালে চাই দেখা পালে কি যে ইয়াত বিভিন্ন ধৰণৰ জনগোষ্ঠীয়ে বাস কৰি আছে এতিয়া এই জনগোষ্ঠীবিলাকৰ মাজত ইটোৰ জাতি হাতে সিটো জাতিয়ে নাখায় সিটো জাতি হাতে সিটো জাতিয়ে নাখায় মিচিঙৰ হাতে দেউৰীয়ে নাখায় দেউৰীয়া হাতে কছাৰীয়ে নাখায় কছাৰীৰ হাতে আহোমে নাখায় এনেকুৱা জাতি ভেদাভেদ হৈ গ'ল এতিয়া জাতি ভেদটো যেতিয়া আহি গ'ল তেতিয়া গুৰুজনে কি কৰিলে চৈধ্যটা জনগোষ্ঠীৰ পৰা চৈধ্যজন মানে চৈধ্যটা জাতি ভকত আনি একেডাল টাউমে একেখন সমাজতে খাব পৰাকে এটা ব্যৱস্থা কৰি থৈ গ'ল আৰু গুৰুজনে কি প্ৰচাৰ প্ৰসাৰ কৰিলে এশৰণ ভাগৱত ধৰ্ম যিটো ধৰ্মৰ পৰা মানৱৰ কল্যাণ হয় সমস্ত জগতৰ কল্যাণ হয় এইটো সুন্দৰকৈ তেওঁ প্ৰচাৰ প্ৰসাৰ কৰি থৈ গ'ল এতিয়া শংকৰদেৱে প্ৰথমজন ভকত আনিছিল গাৰুৰ গোবিন্দাৰু পাৰত গাৰু গোবিন্দ এদিন পথাৰত হাল বাই আছিল হাল বাই থাকোঁতে এইফালেদি শংকৰ মাধৱ পাৰ হৈ গ'ল তেতিয়া মাধৱদেৱে পিছত ক'লে ই ঘূৰ্জা ঘূৰ্জা কৰি থকাতকৈ এবাৰ যদি ৰামকৃষ্ণ বুলি ক'লে হয় ইয়াৰ বহুত পুণ্য হ'লহেঁতেন এতিয়া শংকৰ গুৰুৱে কথাটো শুনি মাধৱক ক'লে যে মাধৱ তাৰ কথাষাৰত তুমি ৰিণী হৈ গলা যেতিয়ালৈকে তেওঁ ৰাম কৃষ্ণ বুলি নকয় তুমি কিন্তু তাৰ পৰা আহিব নোৱাৰিবা এতিয়া মাধৱদেৱে এঘণ্টা সময় আলিটো পাৰতে থিয় হৈ পেলাই তাক কৈ আছে ঐ মানুহটোক এবাৰ ৰাম বুলি কচোন এবাৰ কৃষ্ণ বুলি কচোন এতিয়া গাৰুগোবিন্দই নকয় এঘণ্টাৰ পাছত গাৰুগোবিন্দই আই গৰাকীয়ে যেতিয়া চাহ জলপান লৈ আহিলে তেতিয়া গাৰুগোবিন্দই আয়ে হেৰুৱে এবাৰনো ৰামকৃষ্ণ বুলি কৈ নিদিয়ে কিয় গাৰুগোবিন্দই এতিয়া পাহাৰীয়া জাতি কথা ক'ব নাজানে মাধৱদেৱক গালি পাৰি পেলাই কৈছে ঐ তোৰ আমক কলোজা দমত কৈছে আৰু তেতিয়া মাধৱদেৱ তাৰ পৰা গুচি গ'ল আৰু গাৰুগোবিন্দই ৰাতি খাই বৈ যেতিয়া শোলে শুওঁতে চতুৰ্ভোজ মূৰ্তিয়ে গোটেই মানে ভগৱন্তৰ ৰূপটো চকুৰ আগত ভাহি আহিলে সপোনত দেখা পালে আৰু পিছদিনা তেওঁ নগাঁও বৰদোৱাত আহি পেলাই গাৰুগোবিন্দই শংকৰ মাধৱক বিচাৰি বিচাৰি আহি পেলাই বৰদোৱাত পালেহি আৰু বৰদোৱাত পোৱাৰ লগে লগে মাধৱদেৱক বাট চৰাৰ মুখতে লগ পালে লগ পাই পাহাৰীয়া জাতিৰ কথা কব নাজানে মাধৱক কৈছে ঐ মানুহটো তই যে কালি কৈছিলি তোৰ ৰামটো তোৰ ৰামটোকে মই দেখিছিল দেখি মনতে বহুত বয় পাইছে তোৰ ৰামটো কত আছে তই কবি এতিয়া মাধৱদেৱে তাক তাতে ৰখাই মাধৱদেৱে গুৰুজনৰ ওচৰলৈ গল গুৰুজনক গৈ কৈছে বোলে গুৰুজন কালি যে আমি এনেকে বাটত লগ পাইছিলো মানুহজন পথাৰত যে লগ পাইছিলো হাল বাইছিলে মানুহজন আহিছে তেতিয়া শংকৰ গুৰুৱে গৈ কৈছে তাক সোনকালে মোৰ ওচৰলৈ লৈ আহা বোলে কেনেকে আনি দাঢ়িয়ে মুছে গোটেইটো ভুগুৰা গা পা ধোৱা নাই গোটেই গাৰ গোন্ধ কেনেকে আনিম তেতিয়া শংকৰদেৱে কি কৈছে যে তাক তুমি অতি সোনকালে মোৰ ওচৰলৈ তাৰ তুমি বাহিৰৰ ৰূপটোৱে দেখিছা ভিতৰৰ ৰূপটো কিন্তু মই দেখুৱাইছো সেইজন এজন পৰম ভকত আহিছে মোৰ ওচৰলৈ আৰু শংকৰ গুৰুৰ ওচৰলৈ যোৱাৰ লগে লগে ৰাতি যিটো চতুৰ্ভুজ মূৰ্তি সপোনত দেখিছিলে একেটা মূৰ্তিয়ে শংকৰ গুৰুক দেখালৈ চতুৰ্ভোজ মূৰ্তি শংকৰদেৱত দৰ্শন পালে আৰু দৰ্শন কৰাৰ লগে লগে গাৰুগোবিন্দই নমস্কাৰ কৰি তেওঁ ভৰিত লিখা কৰি শংকৰদেৱৰ দুখন ভৰি চকুৰ পানীয়ে তিয়াই দিলে কান্দি কান্দি আৰু শংকৰ গুৰুৱে দুজন দুদিনমান তাতে বুজাই বঢ়াই ৰখাই দিলে এতিয়া শংকৰ গুৰুৱে যেতিয়া নাম প্ৰসংগ কৰে প্ৰথম দিনা গাৰুগোবিন্দ মানে বাউণ্ডৰী বাহিৰত বহি আছে আঁতৰত দ্বিতীয় দিনা গা পা ধুৱা ডাইমোচ কাটি নামঘৰৰ ভিতৰলৈ আনিলে তিনি নম্বৰ দিনা তাৰ আগৰ আসনলৈ লৈ আহিলে আৰু চাৰি নম্বৰ দিনা ডাইমোচ কাটি ভালকে মানে চাফ চিকুণ কৰি পেলাই শংকৰবোৰৰ লগত নাম প্ৰসংগৰ বিত্তত বহাই ললে আৰু গাৰু গোবিন্দই এতিয়া কথা কব জানে গুৰুজনক তয় তয় বুলি কয় এতিয়া মাধৱদেৱে তাক কৈছে যে গুৰুজনক তই বুলি ক'ব নাপায় নহয় আপুনি বা তুমি বুলি ক'ব লাগে তেতিয়া গোৱাপাৰ এটা গৈ লৈ গৈ শংকৰদেৱক কৈছে যে গুৰুজন তোকে মই তই তই বুলি কৈছে গতিকে মই বহুত দুখ লগাইছে তই মোকে ক্ষমা কৰি দিবি বুলি কৈছে গুৰুজনে কি কৈছে যে তই মোক তই বুলিয়ে ক'বি তই বুলি কলে যিটো আনন্দ লাগে ভাল লাগে তুমি বা আপুনি বুলি কলে সেইটো ভাল নালাগে এতিয়া গাৰু গোবিন্দক চাৰি নম্বৰ দিনা গা পা ধুৱাই ৰাতিপুৱাই শৰণ দি পেলাই বিত্তত বহাই ললে আৰু বাকীসকল চকুৰী ভৱতে লে লে চে চে কৈছে এইটো কোৰ গাৰু জাতিটো আনিবলৈ আমাৰ মাজত বহাই দিছে সিফালোজনে কৈছে ক'ৰ গাৰু জুতি জাতিটো আনিবলৈ আমাৰ মাজত বহাই দিছেহি তেতিয়া শংকৰবোৰে চিনাকি কৰি দিছে যে এওঁক মই শৰণ দি সংস্কাৰ কৰি আনিছো আজিৰ পৰা এওঁক গাৰুৰ গোবিন্দআ আটোৱে বুলিবা এতিয়া চৈধ্যটা জনগোষ্ঠীৰ পৰা চৈধ্যজন ভকত লৈ আহিছে তেনেকৈ সেইটো উদাহৰণে গাৰুৰ গোবিন্দ নগাৰ নৰোত্তম মিচিঙৰ পূৰ্ণানন্দ মিচিঙৰ মিচিঙৰ পূৰ্ণানন্দমানন্দ শৈব্ৰৰ পূৰ্ণানন্দ কোচৰ মুৰাৰী কলিতাৰ গোপাল ব্ৰাহ্মণৰ অনন্ত কন্দলী সৰ্বভৌম ভট্টাচাৰ্য বনিয়াৰ হৰিদাস মুছলমানৰ চান্দখাই এনেকৈ চৈধ্যটা জনগোষ্ঠীৰ পৰা চৈধ্যজন ভকত লৈ আহিছে আৰু চৈধ্যজন ভকত আনি এখন সুন্দৰ সমাজ গঢ়ি থৈ গৈছে আৰু গোটেইখিনি জাতিয়ে আনি পেলাই এক কৰি থৈ গৈছে এতিয়া জাতি মাত্ৰ এটা কৰি থৈ গৈছে কি কৈছে এ হৰি কভজয় যিটো তাকে বোলে জাতি হৰি কৰ্ণভে যিটো সেই খেজাতি এতিয়া চৈধ্য জাতি এক কৰি পেলাই যিসকলে ভগৱন্তক ভজে সেইসকলক জাতি বুলি উল্লেখ কৰিছে ভাগৱতত লিখি থৈ গৈছে আৰু যিসকলে ভগৱন্তক নভজে সেইসকল হৈছে অজাতি স্পষ্টকৈ লিখি থৈ গৈছে বাকী আমাৰ মাজত কোচ কলিতা বামুণ গোঁসাই মিৰি দেউ এইবিলাক জাতি ভেদটো ভাগৱতত ৰখা নাই আৰু ভাগৱতৰ দ্বিতীয় স্কন্ধত পদবন্ধে সুন্দৰকৈ উল্লেখ কৰি থৈ গৈছে যাতে এই কথাষাৰ কোনেও নচাত কৰিব নোৱাৰে কি বুলি কৈছে এই কীৰাত কাচি গাহাৰো মিৰি যৱন কংক গোৱাল ই অসম সমূলোক ভোমা যে তৰুক কোমা চমেল চান্দাল আনুপাপি নৰ কৃষ্ণ শেৱকৰ সংগত প্ৰমিত হয় ভকতি লভিয়া সংসাৰ তৰিয়া সমতে সুখেত গতিকে আনু পাপিনৰ যিমানবিলাক পাপিনৰ আছে যদি সেইসকলে আহি পেলাই ভকত ভকতৰ সংলয় এক শৰণীয়া যদি হ'ব পাৰে সেইসকলো তৰিব পাৰে সেইকাৰণে শংকৰ গুৰুজনে অন্য চব বিলাক বাদ দি এখন ভাগৱত ধৰ্ম প্ৰতিষ্ঠা কৰি থৈ গৈছে যাক যজ্ঞ পূজা পাতল শ্ৰাদ্ধ পিণ্ড যিমানবিলাক আছিল এইখিনি চব ত্যাগ কৰি এখন ভাগৱত ধৰ্ম প্ৰতিষ্ঠা কৰিছে এতিয়া আমাৰ মূৰ্তি আছে তিনিভাগ মীন্ময় চিন্ময় বাঘময় মীন্ময়টো হৈছে মাটিৰ মূৰ্তি মাটিৰ মূৰ্তি এটা আমি লেপি কুচি লৈ চোনপেন কৰি যদি সেৱা পূজা নমস্কাৰ কৰোঁ সেই মূৰ্তি আমাক কেতিয়াও আশীৰ্বাদ নিদিয়ে গতিকে মূৰ্তি পূজাটো নটচাত কৰি দিছে চিন্ময় চিন্ময়টো হৈছে ছবি এখন ফটোত যদি আমি ধূপ ধূনা লগাই থাকোঁ ফটোখনে কেতিয়াও আমাক আশীৰ্বাদ নিদিয়ে সেইটো নটচাত কৰি থৈ গৈছে আৰু তিনি নম্বৰটো হৈছে বাঘময় মূৰ্তি বাঘময় মানে য'ত ভগৱন্তৰ নাম লিখা আছে নাম প্ৰতিষ্ঠা আছে গুণমালা প্ৰতিষ্ঠা সেই বাগময় মূৰ্তিতে আমি সেৱা পূজা নমস্কাৰ কৰিব লাগে যিসকল আমি এক শৰণীয়া গতিকে এই আমাৰ আসনত এতিয়া আপোনালোকে ভাগৱত প্ৰতিষ্ঠা কৰি থৈ গৈছে ইয়াত গুণমালাভাগ প্ৰতিষ্ঠা কৰি ল'ব ভাগৱত আমাৰ পঢ়িবৰ কাৰণে ইয়াৰ পৰা জ্ঞান ল'বৰ কাৰণে আমি আসনত সদায় গুণমালা প্ৰতিষ্ঠা কৰিব লাগে গতিকে আমি ভাগৱত শ্ৰৱণ কৰাটো হৈছে ধৰ্ম ভাগৱত কীৰ্তন কৰাটো হৈছে ধৰ্ম শ্ৰৱণ আৰু কীৰ্তন কৰি ভাগৱতত কোৱা কথাবিলাক আমি ব্যৱহাৰিক জীৱনত পালন কৰাটো হৈছে ভাগৱত ধৰ্ম আৰু এই ভাগৱতৰ পৰা আমি তিনিটা ফল পাওঁ এই তিনিটা ফল হৈছে হে জীৱা ক হে জীৱা শুনে জীৱাই আনন্দিত তিনিৰ সমান ফল শাস্তৰ বিদিত এতিয়া জীৱা কঢ়ে আমাৰ তাঁতিৰ বাবে কৈ আছে আমি শুনি আছোঁ জীৱা শুনে যিসকলে আনন্দমনে শ্ৰৱণ কৰিছে জীৱা আনন্দিত যদি একো বুজি পোৱা নাই যদি কয় বৰ ভাল লাগিল ৰাতিৰ বাবে কোৱা কথাখিনি তেওঁ কিমান পাব এশ নম্বৰ আৰু যিসকলে এই অনুষ্ঠানটোলৈ আহি এখন এজন ভকতক এখন আসন পাই দিছে অকণমান চাহ তামোল আপ্যায়ন কৰাইছে